JCC-r অন্য অনুষ্ঠান ব্যতিক্রম আপোনালোকলৈ আগবঢ়াইছো। এজন উদ্যোগী ছাগলী পালক ভূপেন ডেকার কর্মজীবনৰ আধাৰত এই অনুষ্ঠান আগবঢ়াইছে আমাৰ नमस्कार जे सी सर यह व्यतिक्रम अनुषान सकुके आम स्वागत जानसूँ आम आज एट विशेष अनुषान का जागृत मरीगाम पथर एक समीपते थका शुकनागोग अंचल एजन विशिष्ट व्यक्ति विशिष्ट कर्मोद्योगी व्यक्ति भूपेन डेकार एन फार्म आसे छी फार्म तो विभिन्न प्रजाति उन्नत प्रजाति छी इतने पोहपालन करिसे आज प्राय 15 बछर धरि तेउ एई अनुष्ठानटो गढ़ दिसे बा एई अनुष्ठानटो लगत जड़ित होय आछे तेउ एई अनुष्ठानटो गढ़ दियार क्षेत्रत केना धरणर परिस्थितिर सम्मुखीन होइसे तेउ केनेके आगबाही गैछे तेउ कि उद्देश्य आगत लय एई अनुष्ठानटो गढ़ दिसे समस्त विषयखिनि हामुरि आमि आज एई अनुष्ठानटो आपोनालोकर सम्मुखत आगबहाबोले बिचारिछो। आमार माजत भूपेन ডেকা एई ब्यक्तिगराकी आमार सम्मुखत आछे आमि तेउर परा विभिन्न विषय जानिब खुजिम तेउ ए अनुष्ठानटो केनेदरे आगबहाय लय गैछे प्राय 15 बछर काल तेउ ए अनुष्ठानटो लगत जड़ित होय आछे विभिन्न उन्नत प्रजातिर छागली पालन करि तेउ जीविका निर्वाह करि आछे तेउ जन कर्मोद्योगी व्यक्ति तेउर परे जानिम। दादा आपोनाक स्वागतम जानाइछो। आपुनि एटा अनुष्ठान गढ़ दिछे छागली पालन करि आछे दीर्घदिन धरि प्राय 15 बछर काल छागली पालन करि आछे ए शुकनागो अंचलत आपोनार एटा प्राकृतिक परिवेश आछे चारिओफाले विभिन्न संघात प्रतिघात आसे यार मजत गति के तार मजे आपनी 15 बछर काल छागली पालन करिसे निश्चय ए छागली जातटोत हयतो प्राय 150 मान छागली आमी देखिबले पाइछो आपनी ए अनुष्ठानटो गढ़ दियार क्षेत्रत आपनी केना धरणर विषय बिला खामुरिलिछ हय ए क्षेत्रत मय माने कि आरो प्रथम आमार घरखनत परियालटो बुलि कओ पारि परियालटो कोनो जीविका पथ हिसाबे खेती खेती पथ हिसाबे বাছি লোৱা হৈছিলে আৰু তাৰ লগতে আমি ছমাহকাল যিটো খেতি কৰোঁ আৰু ছমাহকাল বহি থাকিব লাগে। তাৰপিছত চিন্তা চৰ্চা কৰি পেলাই মই পালোঁ যে আৰু ছমাহকাল বিজি থাকিবৰ কাৰণে এই ছাগলী ফাৰ্মখন কেনেকৈ পৰিচালনা কৰিব পাৰি তাৰহে মই চিন্তা চৰ্চা কৰিলোঁ। সেইকাৰণে প্ৰথমতে মই আৰু লোকেল কালেক্ট কৰিলোঁ লোকেল কালেক্ট কৰি আৰু মিলটো লৈ আহিছোঁ মই বিটেল আনি গোলা মই এই ফাৰ্মখন ষ্টাৰ্টিং কৰিলোঁ। কি কি প্ৰজাতিৰ ছাগলী আছে আৰু কিমানমান ছাগলী আছে ইয়াতে আপুনি এই অনুষ্ঠানটো কৰাৰ প্ৰেৰণাটো কেনেকৈ পালে? এই প্ৰেৰণাটো মই পাইছোঁ আপোনাৰ চালেক ছাৰ বনিঘাটৰ তেখেতে মোক গোটেইখিনি প্ৰেৰণা দিছিলে তেখেতৰ পৰা মই অনুগামী পাই এই ফাৰ্মখন গঢ়িবলৈ সাহস পালোঁ। ইয়াৰ এক নম্বৰতে বিটেল আছে আৰু চিঞৰি আছে। এই প্ৰজাতিটো আপুনি ক'ৰ ক'ৰ পৰা আনিছিলে সাধাৰণতে? মই এইটো আনিছিলোঁ প্ৰথম আনিছিলোঁ বনিঘাটৰ পৰা প্ৰথম মিলটো আনিছিলোঁ তাৰপৰা আনিলোঁ ডিফুৰ পৰা ডিফুৰ তাত এখন চৰকাৰী ফাৰ্ম আছে তেখেতৰ পৰা লৈ আহিছিলোঁ আৰু তাৰপিছত আৰু পাঞ্জাৱৰ পৰা মই কালেক্ট কৰিছিলোঁ। আচ্ছা ইয়াতে আপোনাৰ কিমানমান ছাগলী আছে বাৰু ইয়াতে আপুনি? 150 আছে। আচ্ছা ইয়াৰ প্ৰায় ঘাঁহৰ ওপৰতে মই নিৰ্ভৰ কৰি চলাওঁ আৰু কৰ্মচাৰী দুজন আছে তেওঁলোকে এয়া চোৱা মেলা গোটেইখিনি কাম কৰে আৰু ঘাঁহ খেতিও মই প্ৰায় এবিঘামান খেতি কৰিছোঁ আৰু বৰষুণ বতৰত এইবিলাক ব্যৱহাৰ কৰোঁ কাটি আনিবলৈ। আপুনি যিটো কৰিলে এই অনুষ্ঠানটো কৰাৰ ক্ষেত্ৰত আপুনি কিবা টকা পইচাৰ বা এনেকৈ এইখিনি আপুনি কেনেকৈ নিজেই যোগাৰ কৰিলে নে কোনোবাই আপোনাক অলপ সহায় সহযোগ কৰিছে বা পৰিয়ালৰ লোকে কেনেকৈ কৰিলে আপুনি? হয় এইখিনি মই নিজাববীয়াকৈ কৰিছোঁ মই টকা পইচাখিনি মোৰ নিজাববীয়াকৈ মই ব্যৱহাৰ কৰিছিলোঁ 7,000 টকাই মই মূলধন হিচাপে মই ব্যৱহাৰ কৰিছিলোঁ 7,000 টকা মই 14 জনী ছাগলী মই কালেক্ট কৰিছিলোঁ তাৰপিছত মিলটো
কালেক্ট কৰি এই 7,000 টকাৰ ভিতৰত মই ফাৰ্মখন আৰম্ভ কৰিছোঁ। ইয়াৰ এটা এটা ছাগলী প্ৰায় ওজন কিমানমান হয়? পোৱালিবিলাক আপুনি ইয়াতে ডাঙৰ কৰে নে পোৱালিবিলাক বিক্ৰী কৰে নে কেনেকুৱা কি? হয়, ইয়াত মেল আৰু ফিমেল দুটা আছে পোৱালি প্ৰডাক্টৰ কাৰণে। বিভিন্ন ধৰণৰ গ্ৰাহকে লৈ যায় তেওঁলোকে পালিবৰ কাৰণে। সেইবিলাকৰ পাৰ পিছ আপোনাৰ 15,000-20,000 টকাৰ পাৰ পিছ এটা। আৰু যিবিলাক আমি মাংসৰ কাৰণে বনাওঁ সেইবিলাক 40-45-50 এনেকুৱা বডি ৱেইট হয়গৈ। ইয়াতে বজাৰখন আপুনি কেনেকৈ পাইছেনে বজাৰখন অলপমান? বজাৰখনটো মই খুব ভালেই, কেৱল স্থানীয় যিবিলাক বিয়া সবাহ সেইবিলাকতে মাংসৰ কাৰণে যিবিলাক বনোৱা হয় সেইবিলাক তাতে বিক্ৰী হয়। আৰু বিভিন্ন ধৰণৰ যিবিলাক পোৱালি হয় সেইবিলাকৰ বিভিন্ন ঠাইত অৰ্ডাৰ আহি আছে আৰু দি আছোঁ, গতিকে আৰু দিবলৈ পৰা নাই। তথাপিতো মানে ভাবিছোঁ দিম বুলি চিন্তা এটা কৰি আছোঁ তেওঁলোককো। আৰু আগবঢ়াই নিয়াৰ এটা আপোনাৰ ইচ্ছা আছে, আপুনি নিশ্চয় আৰু আগবঢ়াই নিব চাগে এই অনুষ্ঠানটো। আৰু এই নিবলৈ যাওঁতে বিভিন্ন সময়ত কেতিয়াবা চৰকাৰৰ মানুহ বা চৰকাৰী পক্ষৰ মানুহ কেতিয়াবা আপোনাৰ ওচৰলৈ আহি আপোনাক কিবা প্ৰেৰণা যোগাইছে নেকি? হয়, মাজে সময়ে আহে, আহিলেও মানে তেওঁলোকে দিয়ে, আশ্বাস এটা দিয়ে, কিন্তু তেনেকুৱা সুবিধাটো মই পোৱা নাই। কিন্তু ভেটেনাৰী ফালৰ পৰা যিখিনি ঔষধৰ সা সুবিধা দিয়ে তেওঁলোকে বৰ সীমিত, সিমানখিনি পৰ্যাপ্ত মানে নহয়গৈ। বেমাৰ আজাৰ চাগে বৰ বেছি নাই চাগে? বেমাৰ ব্যাধিটো থাকে, কাৰণ জাকৈয়া পৰিয়ালত বেমাৰ নোহোৱা কোনো কাৰণে থাকিবই। গতিকে সেইখিনি চিকিৎসা, প্ৰাথমিক চিকিৎসাখিনি মই বৰ্তমান কৰোঁ, আৰু যিখিনি বলে নোৱাৰোঁ সেইখিনি আমাৰ নীলপল কাকতি ছাৰ আছে, তেখেতৰ পৰামৰ্শ দি যি কৰিবলৈ সেইখিনিকে কৰোঁ। এখন ফাৰ্ম কৰিবলৈ যাওঁতে কিছুমান প্ৰশিক্ষণৰ প্ৰয়োজন হয়, কিছুমান অভিজ্ঞতাৰ প্ৰয়োজন হয়। আচ্ছা, সেইখিনি আপুনি নিজে আহৰণ কৰিলে নে আপোনাৰ কাৰোবাৰ পৰা ল'লে? হয়, মই মনতে ভাবি পেলাই নিজে আহৰণ কৰি ল'লোঁ এই প্ৰেৰণাটো। গতিকে এই প্ৰেৰণা লৈয়ে মই আজি 15 বছৰ কাল অতিক্ৰম কৰিছোঁ। যিবিলাক চিকিৎসা পাতিবিলাক আপুনি নিজাববীয়াকৈ প্ৰায় কৰে? হয়, প্ৰাথমিকখিনি মই কৰোঁ। আপোনাৰ এই অনুষ্ঠানটোলৈ অসমৰ ৰাজ্যপাল মহোদয়ো আহিছে কিছুদিন পূৰ্বে, গতিকে তেওঁ আহি আপোনাক কেনেধৰণৰ বিষয়ে কথা পাতিলে বা কি ক'লে তেওঁ? তেখেতে ৰাজ্যপালে আহিছিলে যদিও এইখিনিতে তেওঁলোকে এটা কেম্পিঙো কৰিছিলে, এইখিনি ঠাইতে ৱেলকাম জনাই তেখেতে ইয়াৰ পৰা সামৰণি মাৰিছিলে। ৰাজ্যপাল জগদীশ মুখী আহিছে বুলি আপুনি কৈছে, কেনেধৰণৰ পৰামৰ্শ আগবঢ়ালে বা চৰকাৰৰ লগত কিবা যোগাযোগ কৰাৰ ক্ষেত্ৰত বিশেষ কিবা কথা বতৰা হৈছিল নেকি? তেনেকুৱা যোগাযোগ হোৱা নাই। তেখেতে ৰাজ্যপাল ডাঙৰীয়াক মানে কি আৰু ডি চি গোটেইখিনি দায়িত্ব দি পেলাই গুচি গৈছে, গতিকে ডি চিয়ে কোনখিনি কি কৰে কিন্তু এতিয়ালৈকে মই একো তেনেকুৱা সা সুবিধা পোৱা নাই। ইয়াত বিভিন্ন ধৰণৰ ডিপাৰ্টমেণ্টো আহিছিলে, ইয়াত যেতিয়া প্ৰগ্ৰামটো হয় এগ্ৰিকালচাৰ আহিছিলে, হৰ্টিকালচাৰ আহিছিলে, মীন বিভাগো আহিছিলে, কৃষি বিভাগো আহিছিলে, ভেটেনাৰী বিভাগো আহিছিলে। তেওঁলোকে আহি সকলোকে নিজৰ নিজৰ দায়িত্ব পালন কৰিবৰ কাৰণে ৰাজ্যপাল মহোদয়ে তেওঁলোকক অৱগত কৰিছিলে। তাৰপিছতো দেখা গ'ল আজি 3 মাহ হৈ গ'ল, কাৰোৰ পৰা মই একো এটা তেনেকৈ ফলাফল নাপালোঁ, নাপালোঁ যদিও দুখ কৰা নাই। পুৰণি অনুষ্ঠানটো আগবঢ়াই নিয়াৰ ক্ষেত্ৰত যথেষ্ট ঘাট প্ৰতিঘাটো নিশ্চয় আছে। এই ছাগলীবিলাক আপোনালোকে বাহিৰত লৈ যায় নে ইয়াতে ৰাখে, এনেকৈ ইয়াত তেওঁলোকক ঘাঁহ পানী বা খাদ্য পানীবিলাক কেনেকৈ যোগান ধৰে? এইটো কৰ্মচাৰী তেওঁলোকে চোৱাবলৈ যায়, আৰু বিশেষকৈ ময়ো কেতিয়া যাবলগীয়া হ'লে যাওঁ। আৰু এনে বৰষুণৰ যদি গণ্ডগোল হয় তেওঁলোকৰ চাপৰ ব্যৱহাৰ, দানা পানী ব্যৱহাৰ কৰিবলগীয়া হয়। আমি এই মুহূৰ্তত ছাগলী পালক এজন উদ্যোগী ব্যক্তি আমি ভূপেন ডেকাৰ সৈতে কথা পাতি আছোঁ। এই শুকনাগোগ অঞ্চলত এটা তেওঁ আদৰ্শ গঢ়ি তুলিছে, অকল শুকনাগোগ অঞ্চলতেই নহয় সমগ্ৰ মৰিগাঁও জিলাবাসীৰ বাবে তেওঁ এজন আদৰ্শ পুৰুষ। যে আপুনি যিটো অনুপ্ৰেৰণা লৈ পেলাই যিটো আগবঢ়াই লৈ গৈছে এই ক্ষেত্ৰত আপুনি নতুন আমাৰ যিসকল যুৱক বিভিন্ন ক্ষেত্ৰত কাম কাজ চাকৰি বাকৰি বা বিভিন্ন নিবনুৱা বুলি পেলাই তেওঁলোকে যিটো বিভিন্ন ঠাইত গৈ মানে ঢাপলি মেলিব লগা হয়, অসমৰ বাহিৰলৈ যাব লগা হয়, অসমৰ বিভিন্ন প্ৰান্তলৈ তেওঁলোকে কামৰ বাবে অনুসন্ধান কৰিব লগা হয়, সেইসকল যুৱক যুৱতীয়ে এই অনুষ্ঠান এনেধৰণৰ অনুষ্ঠান নিশ্চয় গঢ় দিবলৈ তেওঁলোকেও আগবাঢ়ি আহিব বা তেওঁলোকৰ বহুতৰে ইচ্ছা হয়তো আছে আগবাঢ়ি যোৱাৰ ক্ষেত্ৰত। আপুনি কেনেধৰণে তেওঁলোকৰ কাৰণে এটা বাৰ্তা প্ৰেৰণ কৰিব?
হয় যিসকলে বাহিৰত যায় তেওঁলোকে কাম বিচাৰি গৈছে তেওঁলোকে এনেকুৱা ধৰণৰ কিবা এখন ফাৰ্ম যিকোনো ফাৰ্ম হয় ছাগলীৰ ফাৰ্মে হওক গাই পালনে হওক বা ব্ৰইলাৰ ফাৰ্ম ফাৰ্মে হওক বা হাঁহ কুকুৰাই হওক তেওঁলোকে এইবোৰ পালি পেলাই নিজকে সংস্থাপন হ'ব পাৰে তেওঁলোকে আহক আহি এনেকুৱা কিছুমান পৰিৱেশটো চাই চিতি তেওঁলোকে কালেক্ট কৰক মাত্ৰ 7,000 টকা মূলধন হিচাপে লৈ তেওঁ এই অনুষ্ঠানটো আজি বহুখিনি আগবঢ়াই লৈ গৈছে আজি 15 বছৰ কাল তেওঁ অনুষ্ঠানটোৰ লগত জড়িত হৈ আছে আপোনালোকৰ পৰিয়ালটোৱে আন আন কি কি খেতি বাতিৰ লগত জড়িত হৈ আছে বাৰু হয় আমাৰ পৰিয়ালটো হ'ল 1 নম্বৰ খেতিজীৱি 1 নম্বৰ ধান খেতি 2 নম্বৰতে আপোনাৰ এইটো তামোল পাণ কল বন আম কঁঠাল এইবিলাক বিভিন্ন ধৰণৰ ফচল আছে বাগানত গতিকে এইখিনি কৰি আমাৰ পৰিয়ালটো সুচাৰুৰূপে চলি আছোঁ কোনো চৰকাৰী চাকৰিৰ প্ৰতি আপুনি ধাউতি নকৰাকৈ বা আন আন কাৰোলৈ বাট নোচোৱাকৈ আপোনালোকে এটা সুন্দৰ এটা বাতাৱৰণৰ মাজেৰে আপোনালোকে হয়তো এটা অৰ্থনৈতিক সচল এটা জীৱন যাপন কৰিবলৈ সক্ষম হৈছে চাগে হয় এইটো কাৰো ওচৰত হাত নাপতাকৈ সুচাৰুৰূপে আমি চলিব পাৰিছোঁ সেইটোৱে ভাল বুলিয়ে ভাবিছোঁ আমি দেখিছোঁ আপোনালোকৰ বাগানখন আপুনি বিভিন্ন ধৰণৰ ডাঙৰ ডাঙৰ কঁঠাল গছ আছে জালুক গছ দেখিছোঁ আমি পাণ গছ দেখিছোঁ আমি এইবিলাক কৰিবলৈ যাওঁতে আপোনালোকে ঘৰুৱা মানুহ নিজেই কৰে নে আন কাৰোবাৰ সহায় লৈ পেলাই কৰে হয় এইখিনি গোটেইখিনি নিজে অকলে কৰিব নোৱাৰি হাজিৰা মানুহ লগাবলগীয়া হয় তথাপিতো যিখিনি পাৰোঁ সময়ৰ ক্ষেত্ৰত নিজেও লাগোঁ আৰু ঘৰখনে সকলোৱেও লাগে গতিকে এনেকৈ চলাই আছোঁ মোৰ এই ফাৰ্মখনৰ পৰাই প্ৰতি বছৰে 2 লাখৰ পৰা 2.5 লাখলৈকে বিক্ৰী হয় পোৱালিবিলাক আপোনাৰ যিটো নেকি ধৰ মেল আৰু ফিমেল এইবিলাক 15,000 পৰা 20,000 টকা পাৰ পিছ থাকি যায় এইটো বিভিন্ন ঠাইত ওলাই গৈও আছে এই অলপতে প্ৰায় 21টা পোৱালি মই দিছোঁ নগাঁৱত দিছোঁ আৰু ডিব্ৰুগড়ত দিছোঁ এনেকৈ 21টা পোৱালি ওলাই গৈছে অঁ মাংসৰ কাৰণে যিটো আমি বনাওঁ সেইটো আপোনাৰ প্ৰায় 40-50 এনেকুৱা ৱেট বডি ৱেট হৈ গৈ তেনেকুৱা হ'লে আমি এটা ছাগলীত প্ৰায় 20,000 পৰা 22,000 টকা প্ৰতিটো ছাগলী আমি আহৰণ কৰিব পাৰোঁ আপুনি কৈছে যে ইয়াত এটা বজাৰ এখন নিশ্চয় আছে আৰু চাহিদা অনুসৰি আপুনি হয়তো যোগান ধৰিব নোৱাৰে এই অঞ্চলটোত বা এই মৰিগাঁও জিলাখনতে হওক বা আমাৰ ৰাজ্যখনত মাংসৰ যিটো চাহিদা আমি বাহিৰৰ ৰাজ্যৰ পৰা আনিব লগা হয় আমি অসমলৈ কণী বাহিৰৰ পৰা আনিব লগা হয় মাংস বাহিৰৰ পৰা আনিব লগা হয় মাছ বাহিৰৰ পৰা আনিব লগা হয় বিভিন্ন বিষয় অকল সেইবোৰে নহয় বিভিন্ন বিষয় বাহিৰৰ পৰা আনিব লাগে কিন্তু আমাৰ অসমত যথেষ্ট সংখ্যক এনেধৰণৰ কাম কৰিব মানুহ আছে যুৱক আছে যুৱতী আছে তেওঁলোকে এইবোৰ এনেধৰণৰ কাম কৰিও এটা যে ভাল আৰ্ণিং এটা ভাল আয় বছৰি কৰিব পাৰে সেইটো এটা আপুনি এজন প্ৰেৰণাৰ উৎস আপুনি আমি এটা এজন আদৰ্শ ব্যক্তি হিচাপে আপোনাক আমি ক'ব খুজিছোঁ তেওঁলোকলৈ আপুনি শেহতীয়াকৈ কি ক'ব পাৰোঁ হয় তেওঁলোক বিদেশত যাই পেলাই তেওঁলোকে হাবাদি খাব দৰকাৰ নাই তেওঁলোকে নিজৰ ঘৰতে নিজৰ 2-4 জনী যিকোনো গাই পোহক ছাগলী পোহক হাঁহ কুকুৰা পুহিয়ে তেওঁলোকে স্বাৱলম্বী হ'ব পাৰে আমি আজি এই ভূপেন ডেকাৰ এই ছাগলী পামখনলৈ আহি আমি যথেষ্ট কথা আমি তেওঁলোকৰ লগত পাতিলোঁ তেওঁলোকে আমাক যথেষ্ট কথা জনালে আৰু এইখিনি কথা জনোৱাৰ পিছত আপুনি চৰকাৰলৈ হওক বা আমি বিভিন্ন জনপ্ৰতিনিধি আছে তেওঁলোকলৈ আপুনি কিবা বিশেষ আহ্বান জনাব নেকি হয় চৰকাৰৰ প্ৰতি মই এটাই অনুৰোধ আমাৰ সাধাৰণ গাঁৱলীয়াৰ বিষয়টো তেওঁলোকে গুৰুত্ব দিয়াটো উচিত যিহেতুকে গাঁৱত তেওঁলোকে গুৰুত্ব দিয়াটো মই নেদেখোঁ এইখন এখন ফাৰ্মত যেনেকৈ উন্নতি হ'ব লাগিছিল তেনেদৰে হোৱা নাই যদিও নিজাববীয়াকৈ যিখিনি কৰিব পাৰিছে সেইখিনিয়ে আমি তেওঁলোকৰ যথেষ্ট কথা পাতিলোঁ তেওঁ আমাক তেওঁৰ যি মনৰ ভাৱ বা তেওঁ যিখিনি কৰ্ম প্ৰেৰণা তেওঁ যিখিনি কৰ্ম সংস্কৃতি তেওঁ আমাক জনালে অসমৰ বিভিন্ন প্ৰান্তৰ যিবিলাক ব্যক্তি আছে নিশ্চয় এই অনুষ্ঠানটোৰ মাধ্যমেৰে বা নিবনুৱা যুৱক যুৱতী আছে তেওঁলোকে এই অনুষ্ঠানটোৰ মাধ্যমেৰে হয়তো তেওঁলোক অনুপ্ৰাণিত হ'ব আমি আশা কৰিছোঁ আৰু ইয়াৰ লগে লগে অসমৰ যিসকল যুৱক যুৱতী আছে তেওঁলোকে অৰ্থনৈতিক দিশটোৰ
ক্ষেত্ৰত যথেষ্ট গুৰুত্ব দিয়াৰ প্ৰয়োজন আছে। গাঁৱেই হৈছে, তেখেতে কৈছে যে গাঁৱেই হৈছে আমাৰ অৰ্থনীতিৰ মূল কাঠামো। গতিকে এই অৰ্থনৈতিক মূল কাঠামোটো আমি আগবঢ়াই নিয়াৰ ক্ষেত্ৰত গাঁৱত যিবিলাক আমাৰ যথেষ্ট চোৰ্চ আছে, যথেষ্ট আমাৰ সম্পদ আছে, এই সম্পদখিনি আমি আগবঢ়াই নিয়াৰ ক্ষেত্ৰত আমাৰ প্ৰাকৃতিক পৰিৱেশ ভাল, আমাৰ প্ৰাকৃতিক বাতাৱৰণ ভাল, আমাৰ ইয়াতে বিভিন্ন ধৰণৰ কাম কৰাৰ যিটো প্ৰেৰণা সেই আমাৰ আমি পাব পাৰোঁ। গতিকে এনেধৰণৰ অনুষ্ঠানৰ মাধ্যমেৰে এই আমাৰ নতুন প্ৰজন্মৰ যিবিলাক যুৱক যুৱতী আছে তেওঁলোকে বাহিৰলৈ ঢাপলি মেলাৰ পৰিৱৰ্তে যদি নিজৰ গাঁৱতেই নিজৰ ঘৰখনতেই এনেধৰণৰ অনুষ্ঠান যদি গঢ় দিয়াৰ অনুপ্ৰেৰণা লাভ কৰে আমি সেইটো আশা কৰিম। এইখিনিকে কৈ আমি আজি এই অনুষ্ঠানৰ পৰা বিদায় মাগিছোঁ। ধন্যবাদ।